है गुड़ भैया। तो गुड़ भैया को सर के हम जा रहा है आज से। ये देखो गुड़ भैया ने क्या बनाया, ये सांप बनाया, तो हमको सांप लाके अभी भेजेगा। गाँव तो गाइस ये है हमारा कैम्प, देखो हमारा कैम्प के अंदर ही ये पूरा सामान पैक करना होगा। तो गाइस हमारा और दूसरा रूम था वो रूम तोड़ दिया, इसलिए पूरा सामान लेके आना पड़ा, यहाँ पर ऐसे ही रख दिया। तो गाइस ये हमारा बैग पैकिंग हो गया और थोड़ा ये कपड़ा है, तो ये कपड़ा को हम थोड़ा पैक कर लेंगे बाद गाइस हम चले বৰষুণো যাওঁ। আহিছে চাওক। তো আধা ৰাস্তাতে বৰষুণে পাব নেকি সন্দেহ হৈছে। তো কাৰণ গাড়ী আনিব, তো বুলেও এখন আনিব, তো বুলেও গাড়ীখনৰ ওপৰতে যাব লাগিব কাৰণ আৰু পচা তাৰে কোনে ন। তো গাইজ কি হয় চাই যাওঁ, বৰষুণ পৰি আছে আৰু কিনকিনীয়াকৈ, দপদপাই বৰষুণ নপৰিলে হয়, এনেকৈ পৰি থাকিলে হ'ল আৰু। তো গাইজ ভিডিঅ'টো চাই যাওঁ। আমি বৰ্তমান ওলালোঁ আমাৰ কেম্পৰ পৰা। তো গাইজ আমি আহি এখন যাম বুলি, তো বেলেগত যাম বুলি কৈছোঁ। তো গাইজ ধুনীয়া ছাৰপ্ৰাইজ এটা হৈ যাব ঘৰত, তো আপোনালোকে চাই থাকক কেনেকুৱা ছাৰপ্ৰাইজ হৈ যায়। কেনেকুৱা জেগাত সোমাই আহিছো, এইটো পুল হয়, তো আমি ট্ৰেইন ৰাস্তা পাৰ হৈ আহিলো পুখুৰী। তো গাইজ আমি এফালে দি যাম। চাইছে ধুনীয়া, তো গাইছ অসমৰে পৰিৱেশ হয়, তো আহি আহি আমি পাই গ'লোঁ এয়া জম্মুকুণ্টাৰ ৰেল ষ্টেচন। তো গাইজ চাওক এয়া, তো এয়া হৈছে আমাৰ আদমি 1 2 3 4 5 6 7 8 9 10 আছে, তো আৰু আগত আছে ছাৰ। তো এয়া চাওক কেন ভাল লাগিছে চাওক। তো গাইজ ইয়াতে আমি প্ৰায় 2 ঘণ্টামান ৱেইট কৰিব লাগিব, তো তেতিয়া ইয়াত ট্ৰেইন আহিব, তো ৱেইট কৰোঁ আৰু 2 ঘণ্টা। তো আমি ৱেইট কৰি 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 প্ৰায় 1 ঘণ্টামান পাৰ কৰিলোঁ। তো আমাৰ পিঠিত আছে বেড এডাল লৈ আহিছোঁ, তো আৰু এয়া আমাৰ চামান আছে ইফালে। তো গাইজ চাওক বৰষুণো পৰি আছে কিন কিনকৈ।
তো গাইস এসআর প্রায় 2 ঘন্টা মান ওয়েট করি তো গাইস এতে আমি ট্রেন পালো তো গাইস এসআর ট্রেনে সফর করিছে তো বহুত ভাল লাগিছে ভিউ বিলাক সাও কেনটা ওয়াও একেবারে আমার গাওলিয়া পরিবে তো বড়খন পরিছে তো ভাল লাগিছে তো এসআর এখন এখন ডাঙর বিল হয় তো মজা বেলেগ আর তো গাইছ আহোঁতে আহোঁতে ৰাতিয়ে হ'ল তো গাইছ এতিয়া আমি বিজয়ৱাড়া পাইছোঁ বৰ্তমান বিজয়ৱাড়া ষ্টেচনত আমি উপস্থিত হৈছোঁ ইয়াত নামিম তো নামি বিজয়ৱাড়াৰ পৰা আমি আকৌ এখন ট্ৰেইন লৈ গ'লোঁ তো গাইছ ওয়েট কৰি কৰি বৰ্তমান আমি পাই গ'লোঁ ট্ৰেইন 4টা বজাতে